Hello viewers, how are you all? I guess everyone is doing great. Aru aji my travel diary ahisu treasure wheels akoman address to change hol gutekhini ami janam akoman itia gute bosukin dekhabo bisarisu thakok mur logot. মোৰ ট্ৰেভেল পাৰ্টনাৰৰ লগত আছে হেমেন্দা মাজি দেখাব পৰা নাছিল লগতে আছে অনৰ সো কথা পাতিম আহকচোন হেমেন্দা কি খবৰ আৰু দাদা আপোনাৰ ভালনে পুৰা হেমেন্দা হেল্ল' ভিউয়ার্স আজি আমি কিবাকে পিকলু ডাক বিচাৰি বিচাৰি আনিছোঁ সো এয়া আমাৰ মাজত আজি পিকলু ডাকা তো পিকলু ডাক কেনেকুৱা লাগিছে নমস্কাৰ ভাল লাগিছে খুবেই ভাল লাগিছে তোমালোকে বহুত নম্বৰ লগ পালোঁ আৰু মইতো মোৰ কামত ব্যস্ত হৈয়ে আছোঁ হয় হয় গতিকে আহিছা তোমালোকে তোমালোকৰ কাম কৰি দেখুৱা কেনেকৈ কি কৰি আছা তাকে একচুৱেলি কি হ'ল আমিতো বহুত দিনৰ পৰা ভাবি আছিলোঁ আহিম আহিম কিন্তু মানে কথাটো হ'ল মিলাব পৰা নাই আমাৰ শ্বিডিউলৰ কাৰণে চ' এনিৱে আজি আহিছোঁ আৰু এইটো আমি আজি দেখাব বিচাৰিম আমি ইয়াতে যে ভিনটেজ কাৰ্ছ ন যে পুৰণা কাৰবিলাক বা পুৰণা গাড়ীবিলাক কেনেকৈ আপুনি এটা সযতনে ৰাখিছে আৰু তাক যে এটা ইমান মৰমকৈ তাক এটা আলফুলকৈ এটা ৰখা হৈছে ইয়াতে চ' সেই বস্তুটো কেনেকৈ আপুনি কৰিছে আৰু কিয় কৰিছে আৰু কালৈ কৰিছে তো এই গোটেইখিনি বস্তু আজি আমি আপোনাক জানিব বিচাৰিম তো তাৰে আগতে মই জানিব বিচাৰোঁ যে আপুনি এইটো আৰম্ভ কেনেকৈ কৰিলে আৰু এইটো কেনেকৈ আপোনাৰ মনত কেনেকৈ আহিলে যে এনেকুৱা এটাও কৰিব পৰা যায় নাই এই বিষয়ে ক'বলৈ হ'লে বৰ দীঘলীয়া হৈ যায় তাৰে মই আৰম্ভণি কৰিবলৈ হ'লে প্ৰথম আৰম্ভ কেনেকৈ কৰিছিলোঁ মই অলপ আগুৱাই যাব লাগিব যিখিনি জেগাত গৈ ক'লে হয়তো সকলোৱে ভাল পাব আমোদ পাব নহয় জানো তো প্ৰথম মই চাইল্ডহুডৰ স্কুল লাইফত ক্লাছ 3, 4, 5 এনেকুৱা সময়ত হয় তো 3, 4, 5ত যেতিয়া মই স্কুল আপ ডাউন কৰোঁ হয় তেতিয়া সদায় এখন গাড়ী মই দেখা পাওঁ স্কুললৈ আপ ডাউন কৰোঁতে আৰু সদায় সেই ঘৰখনৰ সন্মুখত এবাৰ গৈ ৰওঁ চাওঁ তাৰপিছত মনতে ভাবোঁ যে ডাঙৰলৈ মই গাড়ীখন কিনি আছিলোঁ বাৰু এখন সেইখন গাড়ী মই কম এতিয়া আচ্ছা আচ্ছা তাৰপৰা তেনেকৈ ডাঙৰ হ'লোঁ ডাঙৰ হৈ যেতিয়া মই আহি চাকৰি জইন কৰিলোঁ জইন কৰাৰ কেইদিনমান আগৰ পৰা মানে মই আকৌ ট্ৰাই কৰি আছোঁ তেনেকুৱাতে মানে মই জইন কৰিয়ে মই চিধা সেই গাড়ীখন বিচাৰি গ'লোঁ আৰু সেই গাড়ীখন যেতিয়া বিচাৰি গৈছোঁ বিচাৰি মেইন যিজন অ'নাৰ আছিলে তেখেত ডিব্ৰুগড় হয় ডিব্ৰুগড় মোৰো ঘৰ ডিব্ৰুগড় চকীডিঙি তো ডিব্ৰুগড়ত তেওঁলোকে তাৰপৰা গুচি গ'ল গুচি যোৱাৰ পিছত তেওঁলোকৰ সেই গাড়ীখন দুখন গাড়ী আছিলে আৰু মই ভবা গাড়ীখন আৰু আমাৰ ওচৰৰে মানুহে ঘৰক বিক্ৰী কৰি থৈ গ'ল আৰু এখন গাড়ী মাদ্ৰাজলৈ গুচি গ'ল তো মই ভবা গাড়ীখন যেতিয়া ওচৰৰে মানুহ ঘৰত আছিলে তেওঁলোকৰ ঘৰত গ'লোঁ তেওঁলোকৰ ঘৰত ক'লে যে নাই আমি এইখন গাড়ী পাঞ্জাৱী সম্প্ৰদায়ৰ মানুহে ঘৰত আমি দিছিলোঁ তাৰপৰা সেইমতে মই বিচাৰি বিচাৰি গৈ যেতিয়া মই সেই গাড়ীখন কথা বতৰা পাতিলোঁ কৈছে যে গাড়ীখন আছে খুব বেয়া কণ্ডিশ্যনত আছে মোৰ ক'ত আছে এই যে এইটো এই ঘৰৰ পিছফালে মোৰ ঘৰৰ পিছফালে মানে নহয় গাড়ীখন তাত থাকি গ'ল কচুৱনীৰ মাজত আৰু তাৰ আগফালে এটা ঘৰ হ'ল তৰ্জা বেৰ বা এনেকুৱা বাঁহৰ অৱস্থাত কচুৱনীৰ মাজত আধা ফুট খোৱা অৱস্থাত পৰি আছে তো মই গৈ দেখি মোৰ খুব ফুটি লাগিলে যে মই বিচৰা বস্তুটো কচুৱনীৰ মাজত কচুৱনীৰ মাজত হ'লেও সেই গাড়ীখন সোমাই আছে তাৰপৰা মই তেখেতৰ লগত কথা পাতিলোঁ কথা পাতি খুব কম পইচাত তেওঁলোকে মোক সেই গাড়ীখন দিলে যে সেই গাড়ীখন প্ৰায় 4,000-5,000 ভিতৰত কিবা এটা টকা দি মই সেই গাড়ীখন তাৰপৰা কচুৱনীৰ পৰা উঠালোঁ আৰু আগফালৰ তৰ্জাবাৰৰ ঘৰ ভাঙি মই গাড়ীখন উলিয়াই আনোঁতে আকৌ মোৰ লগত গৈছিলে দুজন হেৰি বন্ধু মোৰ দাদা বন্ধু সেই দাদা বন্ধু দুজন হ'ল এজন হ'ল গাড়ী মেকানিক তেওঁৰ গেৰেজ আছে আৰু আনজন হ'ল মানে মোৰ ঘৰৰ কাষত থকা ধুবি আচ্ছা সেই ধুবি সেই তেওঁ মই আৰু সেই আমি তিনিজনে গৈ সেই গাড়ীখন কালেক্ট কৰি লৈ আহিছোঁ লৈ আহোঁতে ৰাস্তা চবে হাঁহিছে ই কি বস্তু আনিছে কি বস্তু আনিছে তাৰপৰা সেই গাড়ীখন নাই নাই ঠেলি ঠেলি লৈ আহিছোঁ গেৰেজত ভৰালোঁ গেৰেজত ভৰাই তাক কমপ্লিট ৰেষ্টৰ কৰিলোঁ ৰেষ্টৰ কৰি ডিব্ৰুগড়ত বহুত চলালোঁ আৰু সেই গাড়ীখনে আজি এই মিউজিয়ামৰ এই মাডাৰ অফ দা মিউজিয়াম তো সেইখনে হ'ল এই গোটেই মিউজিয়ামটো মাডাৰ অফ দা মিউজিয়াম আচ্ছা
তো এই গাড়িখন যেতিয়া মই কমপ্লিট কৰিলোঁ, কমপ্লিট কৰি যেতিয়া মই গাড়িখন ৰাস্তাত চলাবলৈ ল'লোঁ, চলাবলৈ ল'লোঁ, চলাই থাকোঁতে যেতিয়া ৰাস্তাত যায় মোৰ পিছেদি গাড়ী যায়, পিছৰ পৰা অলপ দেৰি চায়, আকৌ পেৰেলেলি মোৰ লগত চায়, আকৌ আগবাঢ়ি গৈ আকৌ ঘূৰি ঘূৰি চায় আৰু চবেই হাঁহে। মোৰ তেতিয়া মনত এনেকুৱা ভাৱ এটা হয় যে মই আজি আমাৰ অসমৰ, আমাৰ পৃথিৱীৰ, আমাৰ এই মানুহখিনি যিমান টেনশ্যনত, যিমান হেৰিৰ মাজত আছে, তাৰ মাজত তেওঁলোকক মই এটলিষ্ট এটা হাঁহি বিৰিঙাব পাৰিছোঁ। এইটো কিমান কিমান চনমানৰ কথা? নাইণ্টিজৰ কথা, নাইণ্টিজৰ কথা, তো 89-90 এনেকুৱা সময় হয়। তো সেই সময়ত তেতিয়া মোৰ সেই মনটো ইমান ভাল লগা হ'ল, আৰু য'তে গাড়ীখন ৰওঁ তাতে ভিৰ লাগে, কি বস্তু, কেনেকুৱা বস্তু, কি গাড়ী, কি কথা, এইবিলাক ওলায়। তো তেতিয়া মোৰ মনত এই বস্তুটো আহিলে যে নহয়, মই সৰুতে ডাক টিকেট ষ্টেম্প কালেকশ্যন কৰিছিলোঁ, কইনচ কালেকশ্যন কৰিছিলোঁ, এনেকুৱা সেইবিলাক আমাৰ তাহানিটো, আমাৰ ল'ৰা ছোৱালীবিলাকৰ সেইবিলাক আগৰ আছিলে, সেই সেই মনোভাৱটোতো অনবৰত থাকে। তো তেনেকৈ মই যেতিয়া দেখিলোঁ যে নহয়, এই বস্তুবোৰ মানুহে ভাল পায়, কিয় ভাল পায়, সেই প্ৰশ্নটো আহিলে যে এনেকুৱা ধৰণৰ আনকমন বস্তু, এনেকুৱা ধৰণৰ পুৰণি বস্তু আজো ককা। তো মই তাৰপিছত আজি কিবা ঘড়ী এটা পাইছোঁ, কালি মটৰচাইকেল এখন পাইছোঁ, পৰহি চাইকেল এখন, যি য'ত পাওঁ এনেকৈ গোটাওঁতে মোৰ ঘৰত মানে ডাঙৰ গেডাৰিং এটা হ'ল। এই যেতিয়া গেডাৰিংটো হ'ল, এই গেডাৰিংটো মই তেতিয়া চিন্তা কৰিলোঁ, নহয় এই বস্তুখিনি যদি মোৰ ঘৰৰ মোৰ বাৰাণ্ডাত, মোৰ চোতালত থাকে বা মোৰ ড্ৰয়িং ৰুমত থাকে, তেনেহ'লে মোৰ ঘৰত অহা সীমিত যিখিনি মোৰ ফ্ৰেণ্ড, মোৰ ৰিলেটিভ, এইখিনি মানুহে দেখা পাব আৰু অন্য কোনো মানুহে দেখা নাপায়। কিয় আমি এইখিনিক লৈ এটা শুনিবলৈ বৰ হেৰি হয় যে আমি পৃথিৱীৰ এখন বাৰাণ্ডা তৈয়াৰ কৰোঁ, যিখন বাৰাণ্ডাত বিদেশৰ পৰা দুজন হ'লেও মানুহে আহি চাব পাৰে, অসমৰ পাৰে, নৰ্থ ইষ্টৰ পাৰে, ভাৰতবৰ্ষৰ পাৰে, তেনেকৈ চাব পৰা এখন প্লেটফৰ্ম কৰোঁ। তো সেই লৈ মই বহুত যুঁজ বাগৰ কৰি কৰি প্ৰথম অৱস্থাত আমি, আমাৰ কপাল বেয়া আছিলে যে আমি আমচং ৱাইল্ড লাইফ চেঞ্চুৰীৰ ভিতৰত পৰি গ'লোঁ, তাত সুন্দৰ এটা প্লেচ কৰিছিলোঁ। সেই প্লেচটো তুমি আগতে এবাৰ, চবেইতো সেইটো হেভেন বুলিয়ে স্বৰ্গ বুলি কয়, চাহ বাগানো আছিলে, দ্বিতীয়তে তাত প্ৰায় 22,000 গছেৰে সৈতে ধুনীয়া এটা পৰিৱেশ গঢ়ি উঠিছিল। আজিটো পৰিৱেশত লেচু লাগিছিলে, আমলখি লাগিছিলে, শিলিকা লাগিছিলে, বিভিন্ন ফল মূল এখন আছিলে আমি কৰিছিলোঁ, কিন্তু আমাৰ কিবা কাৰণত আমি সেইখিনি জেগা এৰিবলগীয়া হ'ল গভৰ্ণমেণ্টৰ অনুসৰি। তো তাৰপৰা গোটেই বস্তুখিনি লৈ বৰ্তমান সেই মেধিকুচি, ইয়াত কেতিয়া আহিলে, আজি 3 বছৰ হৈ গ'ল, 3 বছৰ হ'ল এই মেধিকুচি, এই এইখন জেগা যেনে তেনে থুপুৰিয়াহে থ'বলগীয়া হৈছে, কিন্তু ইমান অকণমান জেগাত এইখিনি বস্তুটো ইমান থুপুৰিয়াইছে, ভাল লাগিছে। দ্বিতীয়তে বহুত কষ্ট মাজেদি কৰি আছোঁ বৰ্তমান, আগতে আমাৰ জেগা টুকুৰা নিজা আছিল, এতিয়া এইটুকুৰা ভাড়াত লৈছোঁ, মান্থলি 30,000 ভাড়া ভৰোঁ, 30,000 দিব লাগে, 30,000 দি আছোঁ। কিন্তু মোৰ কথাটো হ'ল যে নাই, 30,000 ভাড়া হওক কিবাই হওক, বস্তুখিনিক আমি এৰি নিদিওঁ। বিভিন্ন মানুহ আহে কিনিবলৈ, আহে কিবা কৰিবলৈ, মোৰ নহয়, এইখিনি আমাৰ অসমৰ সম্পত্তি, এইখিনি অসমত থাকিব লাগিব। কাৰণ যে আমাক, যে আমি অসমৰ পৰা বাহিৰলৈ গ'লে বহু ধৰণৰ মানুহে আমাক হাঁহে যে জংলী, বেকৱাৰ্ড, অমুক তমুক হাঁহে, একো নাই, কিন্তু আমাৰ এইখিনি তোমালোকে আজি দেখুৱাবা, এইখিনি দেখালে এইখিনিয়েদি বুজাব যে আমি অতীজৰ পৰাই আমি এটা এনভাইৰনমেণ্টত আছোঁ, গাড়ী মটৰ, ঘড়ী, ৰেডিঅ', গ্ৰামোফোন ইত্যাদি কৰি গোটেই বস্তুখিনি আমাৰ সমাজত আছে, গতিকে আমি বেকৱাৰ্ড নহয়। আমাৰ ওচৰত 1900, 1910, 1920 গাড়ী আহিছে, এইবোৰে প্ৰুফ, এই বস্তুখিনি যে এতিয়া তোমালোকে দেখা পাই আছে, এইখিনিয়ে প্ৰুফ কৰি আছে যে আমি তাহানি যুগৰ পৰা আমি এডভান্স আমি তেতিয়াৰ পৰা, গতিকে এইটোৱে প্ৰুফ কৰিছে। আৰু মোৰ মেইন উদ্দেশ্যটো ইয়াৰ মাজতে কৈ থওঁ যে এইটো কৰাৰ উদ্দেশ্যটোতো কি, যে এইটোতো পুৰণা গাড়ী, ভিনটেজ কাৰ, এণ্টিক্স, কিবা কিবি বস্তু, কিন্তু এইটো কৰাৰ উদ্দেশ্যটো কি, যে আজি ডেটত তোমালোকে স্পীকাৰ লৈ বা কেমেৰা লৈ ইত্যাদি কৰি যিটো পৰিৱেশ তোমালোকে পাইছা, কিহত আহিছা, গাড়ীত আহিছা, চশমা পিন্ধিছা, কাপোৰ পিন্ধিছা, চব যিটো ডেভেলপ আমাৰ পৃথিৱীখনত, যে এই মুহূৰ্তত যিটো আমি ডেভেলপ, নহয় জানো, যে চুইচ দিছোঁ, ফেন চলিছে, ৰিম'ট হৈ গ'ল, চেন্সৰ, এতিয়া চাবি দিছোঁ, গাড়ী চলিছে, কিন্তু আমি তাহানি
তাহানি সেই সময়ত যিটো আমি এনচিয়েণ্ট পিৰিয়ডত আমি তেনেকৈ আছিলোঁ জানো নাছিলোঁ। সেই সময়ত আমি কেইবত আছিলোঁ, তাৰপৰা আস্তে আস্তে খেতি কৰিব শিকিলোঁ, কোনোবাই ইঞ্জিন বনাব শিকিলে, কোনোবাই গাড়ী উলিয়ালে, কোনোবাই ঘড়ী উলিয়ালে, কোনোবাই ৰেডিঅ', এনেকৈ এনেকৈ কষ্ট কৰি কৰি বস্তুবোৰ উলিয়াইছে। উলিওৱাৰ তেওঁলোকৰ উদ্দেশ্যটো কি, আমি যে এই কষ্টখিনি খাই আছোঁ আমাৰ আহিবলগীয়া প্ৰজন্মখিনিয়ে যাতে এইখিনি কষ্ট নাপায়, এটা কমফৰ্ট লাইফ আমাৰ মানুহখিনি হয়। গতিকে সেই সময় সেই মানুহখিনিয়ে বহুত কষ্ট কৰি কৰি এই বস্তুখিনি আমাৰ কাৰণে গঢ়িলে। গতিকে আমাৰো জানো দায়িত্ব নহয় যে তেওঁলোকক এটা ৰেচপেক্ট, তেওঁলোকক এটা সন্মান দিয়া। গতিকে মোৰ উদ্দেশ্যটো হৈছে এই বস্তুখিনি প্ৰিজাৰ্ভ কৰি তেওঁলোকক এটা সন্মান দিয়া, তেওঁলোকক এটা চেলুট দিয়া, আৰু দ্বিতীয়তে আহিবলগীয়া প্ৰজন্মখিনিয়ে জানক যে আমি একেদিনাই এইটো অৱস্থা পোৱা নাই, আমি ষ্টেপ বাই ষ্টেপ ষ্টেপ ষ্টেপকৈ আহি আহি আজি এই পৰিৱেশটো পাইছোঁ। এইটোৱে হ'ল মেইন উদ্দেশ্য, তাৰ মাজতে কৈ থ'লোঁ। দ্বিতীয়তে এই গ্ৰীণ কালাৰ যিখন গাড়ী আছে এইখন হ'ল টপলিনো ফিয়েট কোম্পানী। এইখন ইণ্ডিয়াৰ 7-8খনৰ বেছি নাই, তাৰে এখন গাড়ী আমাৰ নৰ্থ ইষ্টৰ আমাৰ অসমৰ গুৱাহাটীত এখন অৱস্থিত। গতিকে এইখন হ'ল ৰেনল্ট কি ফিয়েট টপলিনো। টপলিনো মিনিংটো হ'ল আকৌ তোমাৰ মিকি মাউছক ইটালীত টপলিনো বুলি। গতিকে ফেচটো দেখিছো। দ্বিতীয়তে তাৰ কিনাৰ এখন মোৰ বিৰাট পচন্দ হৈছে, কাৰণ কি এইখন আমি বহুত ভিডিঅ'ত দেখিছোঁ এইখন গাড়ী লণ্ডনৰ গ্লেমাৰাছ কাৰ, যাৰ ওচৰত মিনি আছে সি বিৰাট প্ৰাউড ফিল কৰে যে মোৰ ওচৰত মিনি আছে, মিনি আছে। গতিকে এইখন গাড়ী বহু ধৰণৰ চিনেমাটো ওলাইছে মিষ্টাৰ বিনৰ কাৰণে, আৰু সৰু সৰু ল'ৰা ছোৱালী আহি গোটেইবোৰে আহি ইয়াত থিয় হৈ আৰু কিনাৰ ফটো তুলিব সৰু সৰু ল'ৰা ছোৱালী সব ল'ৰা ছোৱালী। এইখন গাড়ীয়ে আপোনাৰ 2000ত ৰেকৰ্ডো বনাইছিলে যে ই হায়েষ্ট চেলিং আৰু হায়েষ্ট মানে কনজিউমড আছিলে এইখন গাড়ী মাৰ্কেটত বাহিৰত অষ্টিন মিনি কুপাৰখন। এইফালে এইখন অৰেঞ্জ কালাৰ যিখন দেখা পোৱা গৈছে এইবোৰ ৰানিং দেই, এইবিলাক যিমানখিনি গাড়ী দেখা পোৱা গৈছে। মই আজি ভাবিছিলোঁ এখন আপোনাৰ এখন চলাম আজি আপোনাৰ লগত, এইখিনি চলাবলৈ হ'লে আকৌ তুমি আৰু কেইদিনমান আগত ভাবিছিলোঁ আৰু ইয়াৰ ব্ৰেকৰ চিষ্টেমবিলাক চাব লাগে, কাৰ্বন। দিছ ইজ অল ৰানিং মানে এইটো এটা ভাল লাগিছে কথাটো। তো এইখন হ'ল মৰিস গেৰেজৰ, এটা মৰিস হেক্টৰ ট্ৰেক্টৰ এইবিলাক গাড়ী ওলাইছে, এইটো ফুল অটোমেটিক হৈ গ'ল ইলেক্ট্ৰনিক। তো এইবিলাক হ'ল ফৰফাদাৰ মৰিস, ফৰফাদাৰ মৰিস। তো এইখন কনভাৰ্টেবল, এইখন বহুত চলোৱা হৈছে, ইয়াৰ ভিডিঅ' ৰেকৰ্ডিং হেৰিত ফেচবুক বা গুগলত চাৰ্চ কৰিলেও পোৱা যায়। ঠিক তেনেকৈ তাৰ কাষত এখন হেৰি স্কোডা, স্কোডা স্কোডা এখন আগত ডিকি পিছত ইঞ্জিন, ৰেয়াৰ ইঞ্জিন এইবিলাক এখন তেতিয়া। তাৰপিছত এইখন ডাটছান, ডাটছানটোৱে ফাৰ্ষ্ট এছিয়ান কোম্পানী হয় যোনটো জাপানীজ হয় ডাটছান, জানোৱে আমি। গতিকে ইয়ে এনেকুৱা প্ৰথম এছিয়ান কোম্পানী আছিলে যোনে ইউ এছ মাৰ্কেটত, ব্ৰিটিছ মাৰ্কেটত মানে সি কম্পিট কৰিব পাৰিছিলে। আৰু বহুত ফেমাছ ফেমাছ কোম্পানীজ যেনেকৈ অষ্টিন মৰিস, সেইবিলাকৰ বিজনেছ সি মানে ডাউন কৰি দিছিলে, কাৰণ ই অকণমান চিপৰ আছিলে ৰেটত আৰু বেছি মানে মানুহবিলাকে ভাল পাইছিলে সেইকাৰণে এফৰ্ডেবল। তো দৰ্শক, আমি আপোনাৰ ইয়াৰ মাজতে চিনাকি কৰি দিব ওলাইছোঁ, এয়া পিকলু ডেকাৰ ছোৱালী। নমস্কাৰ, তোমাৰ নামটো কোৱা? মোৰ নামটো কাব্যা ডেকা। অ'কে, চ' তুমি এতিয়া ইয়াতে চোৱা চিতাখিনি কৰা দেউতাৰ লগত ন? মানে এইটো বস্তুৰ লগতে ময়ো আৰু আমি মানে একে চিবলিঙৰ নিচিনা ডাঙৰ হৈছোঁ, ডাঙৰ হৈছে একেবাৰে, এইটোৱেই কথা। এই অনুষ্ঠানটো পিতাৰ একদম নিজৰ মানে বাচ্চাৰ নিচিনা, আৰু গতিকে সেইকাৰণে মোৰো বহুত মৰম আছে বস্তুখিনিৰ প্ৰতি, আৰু সেইকাৰণে মই ইয়াৰ বিষয়ে আৰু জানি আৰু মানে ইয়াক অকণমান আগবঢ়াই যাতে নিব পাৰোঁ সেইটো কাৰণে অকণমান চেষ্টা কৰোঁ আৰু। নাই নাই, এইটো খুব ভাল লাগিছে যে আফটাৰ মানে লেগেচি এটা কণ্টিনিউ হ'ব ন, যে দেউতাই ইমান ধুনীয়াকৈ বস্তুখিনি কৰি থৈ গ'ল, তো ইয়াৰ পিছত কোনোবাই ৰাখিব লাগিব, সেই কোনোবাটো যে তুমি, সেইটো শুনি আমাৰ বেছি ভাল লাগিছে। আৰু তুমি যে বস্তুখিনি ইমান ধুনীয়াকৈ ডেচক্ৰাইব কৰিব পাৰিছা বিকজ ইয়াৰ লগতে ডাঙৰ হৈছা ন, তো তোমাৰ এটা ঘৰুৱা সম্পৰ্কৰ নিচিনা মানুহ কথা কানেকশ্যন। আৰু ইয়াৰ পিছতে ময়ে বুলি নহয়, আমি গোটেই ইউথটো একচুৱেলি যদি সকলোৱে আগবাঢ়ি আহোঁ তেনেহ'লে ইয়াক এটা আমি বহুত নেক্সট লেভেললৈ আমি লৈ যাব পাৰিম, কাৰণ ইয়াতে যোনখিনি আমি বস্তু দেখিছোঁ সেইবোৰ এটা এটা বহুত ডাঙৰ এছেট আপোনাৰ মানে ইণ্ডিয়ান হিষ্ট্ৰী ইণ্টাৰনেশ্যনেল হিষ্ট্ৰী দুয়োটাই মানে কানেক্ট কৰিছে, ই এটা পিন পইণ্ট নিচিনা। গতিকে আমি যদি সকলো আহোঁ আগবাঢ়োঁ একেলগে তেনেহ'লে বেছি ভাল হ'ব।
ঠিক আছে আমি অকণ আৰু অলপ যাওঁ তুমি এখন গাড়ী এখন কথা কোৱা কেনেকুৱা হয় এইখন আপোনাৰ বেবি অষ্টিন হয় আৰু এইখনে 2003ত সবতকৈ অল্ডেষ্ট কাৰ নৰ্থ ইষ্টৰ ভিতৰত এৱাৰ্ড পাইছিলে পিতা এটা ৰেলীত পাৰ্টিচিপেট কৰিছিলে এক্সিবিশ্যনত আৰু এইখন ছেকেণ্ড ৱৰ্ল্ড ৱাৰৰ সময়ত খুব ফেমাছ আছিলে আৰু যোনটো আমি হেণ্ডিমেন কালচাৰ যে এই গাড়ীখনৰ পৰাই ষ্টাৰ্ট হোৱা নিচিনা মানে এনেকুৱা মডেলবিলাকৰ পৰাই কাৰণ ইয়াত যোনটো আগত যে হেণ্ডেল আছে সেইটো দিয়ে ষ্টাৰ্ট কৰে গাড়ীখন সেইকাৰণে হেণ্ডিমেন দৰ্শকে এইটো কথা আজি গম পাই নতুন কথা গম পাব কাৰণ কি আমি কৈ থাকো কিন্তু ইয়াৰ মানে এটা তাৰ যে এটা কাহিনী এটা আছে সেইটো কথা কাৰণ কি আজিকালি চাওক এতিয়া আজিকালি চাবিও দিব নালাগে বাটনতে হৈ গ'ল ঠিক আছে চ' তেতিয়া সেনেকুৱা কথা আৰু আগত এইটো মাৰিব লাগিছিল কষ্ট আছিলতো এইবিলাক তেতিয়া চবে নিকিনিছিল এইবিলাক সেইকাৰণে সেইটোৱে আমাৰ মানে আচৰিত লাগে যে তেতিয়াৰে বস্তুবোৰে এই আমাৰ প্ৰেজেণ্টটোক কেনেকৈ কানেক্ট কৰি আছে দেখিছেনে বাপৰে সঁচা দেই অকণমান মডিফাই হৈ আছে কিন্তু আল্টিমেটলি ৰুটটো যে আমাৰ এইটোৱে কাৰেক্ট কাৰেক্ট এই এনেকুৱা কিছুমান কথাই মানে প্ৰেক্টিকেলি কাৰেক্ট আমি এটা কথাই পাহৰিব নালাগে ৱেৰ ইজ আৱাৰ ৰুট ন কাৰণ কি আমি এনচিয়েণ্টটো আজিও পঢ়োঁ তো হোৱাই নট উই ষ্টাডি অল দোজ মানে দিজ কাৰ্স অলসো হেইটো এটা আমাৰ কাৰণে টু বেছি ৰেলেভেন্ট পাম আৰু বেছি মানে আণ্ডাৰষ্টেণ্ডিং টু হ'ব যেতিয়া আমি ৰুট টু গম পাম দৰ্শক মই এটা কথা ক'ব বিচাৰোঁ তেওঁ ইমান ধুনীয়াকৈ কৈছে কাৰণ কি এইটো তেওঁৰ কাৰণে এটা নিজৰ ঘৰুৱা সম্পদ আৰু ইয়াক এটা যিহেতু এইটোৰ লগতে ডাঙৰ দীঘল হৈছে চ' ইমান ধুনীয়াকৈ এক্সপ্লেইন কৰিছে মই ভাবোঁ আপোনালোকে ইয়াতে আহিবই লাগে আৰু যিহেতু এই আছে আৰু মই কওঁ যে এওঁলোক এইৰ লগত যিখিনি জেনেৰেশ্যন আছে তেওঁলোকে আহিলে মই ভাবোঁ এভৰি কাৰৰ যিমান এক্সপ্লেনেশ্যন আছে চব পাবা কাৰণ কি ইয়াতে গুগল চাৰ্চ কৰিলে বহুত বস্তু পোৱা যায় কিন্তু ইয়াত লাৰি চাব পাৰিবা প্ৰেক্টিকেল লাৰি চাব পাৰিব বা বহি চাব পাৰিব বা যিখিনি এক্সপ্লেনেশ্যন লাগে এখন লগত ফটো এখন উঠিব পাৰিব ঠিক আছে কাৰণ কি গুগলৰ পৰাতো ফটো লৈ পেলাই আৰু কৰিব নোৱাৰিম চ' ইয়াতে আহিব পাৰিলে মানে এইটো এটা বেছি ভাল লাগিব আৰু আমি আপোনালোকৰ কাৰণেই কৰি আছোঁ মোৰ দেউতায়েও আৰু আমি গোটেইবোৰে মানে বহুত কষ্ট হয় কাৰণ কি এইটো এটা বহুত মানে ভিনটেজ আৰু এণ্টিক্সক ৱৰ্ল্ডৰ কষ্টলিয়েষ্ট হবি বুলি কয় কিন্তু মোৰ দেউতা এজন সাধাৰণ ACBৰ এমপ্লয় যদিও তেওঁ বহুত বেছি পেচনেট কাৰণে এই কামটো কৰিলে আৰু লগতে আমিও পেচন বিচাৰি পালোঁ আৰু যেতিয়া আপোনালোকে আহে চায় আৰু সেই আপোনালোকে যোন সেই মুহূৰ্তৰ আনন্দটো যে পায় সেইটোৱে আমাক বহুত ছেটিছফেকশ্যন আৰু আমাক মটিভেশ্যন দিয়ে যে আমি এই ষ্ট্ৰাগলটো কৰোঁ আৰু আমি যাতে আগুৱাই গৈ থাকোঁ আৰু এই বস্তুটো আমি জীয়াই ৰাখিবলৈ যিমান পাৰোঁ নিজৰ ফালৰ পৰা চেষ্টা কৰোঁ অ'কে ভিউৱাৰ্ছ ত' আপোনালোকে শুনিলে কি কৈ আছে ছি ইজ ভেৰি মটিভেটিং আৰু আপোনালোককো মই ভাবোঁ যে আপোনালোকে এইখিনি বস্তু চাব এতিয়া আমি অলপ আগলৈ যাওঁ নেক্সট গাড়ীখনলৈ যাওঁ এখন মাৰ্চিডিজটোতো ক্লাছিক কাৰ বা খুব ধনী পৰিয়ালবিলাকে ইউজ কৰে কিন্তু মাৰ্চিডিজৰ অৰিজিনেল হেৰিটো হিষ্ট্ৰীটো চাবলৈ গ'লে 1889-90s সেই সময়তে গাড়ী প্ৰথম পেট্ৰল ইঞ্জিন দি গাড়ী আৰম্ভ হৈছিলে ঠিক আছে আৰু যেতিয়া সেই গাড়ী আৰম্ভ হৈছিলে জাৰ্মেনীত সেই মাৰ্চিডিজ কোম্পানীয়ে প্ৰথম গাড়ী আৰম্ভ কৰিছে কিন্তু মাৰ্কেটিং আকৌ হেনৰি ফৰ্ডে 1901 প্ৰথম কমাৰ্চিয়েলি ইউজ কৰিছিলে গতিকে হিষ্ট্ৰীটো এনেকৈ গৈ আছে ত' এখন মাৰ্চিডিজ মই আজি 5 বছৰ আগতে ডিব্ৰুগড় টু গুৱাহাটী চলাই আনিছোঁ 440 কিলোমিটাৰ কিন্তু এতিয়া ধৰি লওক এনেকুৱাকৈ আছে কাৰণে আমি অলপ দেখনীয়াটো হেৰি কৰিব পৰা নাই কিন্তু ডিউ টু ফাইনেন্সিয়েল ক্ৰাইচিছ যে আজি টকা পইচাৰ অসুবিধাৰ মাজেদি যিমান পাৰোঁ আগবঢ়াবলৈ চেষ্টা কৰি আছোঁ কিন্তু ইয়াৰ কাৰণে হয়তো আমাৰ টুৰিজিম বিভাগ আছে আমাৰ গভৰ্ণমেণ্টৰ বিভিন্ন হেৰি আছে বিভিন্ন NGOবিলাক আছে যিকোনো হেৰি আহি আগবঢ়াই নিবহি লাগে সেইটো মোৰ বা আমাৰ নহয় আমাৰ সকলোৰে মোৰ পৰিয়ালটোৰে নহয় আজি আমি আছোঁ কাৰণে আমি এইটো ধৰি আছোঁ কাইলৈ আমি যদি পৃথিৱীৰ পৰাতো এদিন যামেই যাব লাগিব যাব লাগিব যোৱাৰ পিছত কি হ'ব গতিকে সেইখিনি বস্তুটো আমাৰ লগত নাযায় গতিকে এই বস্তুখিনি সদায় কাৰণে আমাৰ অসমত এনেকুৱা এটা অনুষ্ঠান গঢ় লৈ থাকিব লাগে নৰ্থ ইষ্টৰ অনলি ওৱান ভাৰতবৰ্ষৰ প্ৰথম 10টাৰ ভিতৰত এটা অনুষ্ঠান এনেকুৱা এটা বস্তু আমি কিয় তাক আগুৱাই নিব নোৱাৰি চ' মই ভাবোঁ যে দৰ্শক কোনোবাই যদি চাই আছে তো আমাৰ পিকলুদাক যদি কোনোবাই কণ্টেক্ট কৰিব বিচাৰে মই ইয়াৰে ফোন নম্বৰটো আমাৰ আমাৰ
স্ক্রিনত মই দি দিম। যে দাদাক যদি ফোন করে আর ফোন করে পেলে আহে তেওঁলোকৰ যদি কিবা ইয়ার আপলিফমেন্টৰ কারণে যদি কিবা তেওঁ দাদাক হয় সহায় কৰিব পাৰে বা কিবা এনি কাইন্ড অফ আইডিয়াজ দিব পাৰে, নতুন কথা কিবা হ'ব পাৰে ন, কাৰণ কি দাদা এতিয়া অলপ বয়স হৈছে, পুৰণা কথা কিবা চিন্তা কৰে। এতিয়া আমাৰ নতুন প্ৰজন্মই যদি ভাবে যে নহয় আমি এটা এইটো বস্তুক আমি এটা নতুন এটা ষ্টেজলৈ লৈ যাব পাৰোঁ, ৱাই নট, বিকজ এই আছে এতিয়া। সো এওঁকো আহি কণ্টেক্ট কৰিব পাৰিব। সো ঠিক আছে বাৰু, আমি এতিয়া নেক্সট গাড়ীখনলৈ যাওঁ। এইখনো মৰিছ মাইনৰ, হয় মৰিছ গেৰেজৰে এটা মডেল, অকণমান মডেল। তাৰ আগত এখন আছিল ভক্স হল, হয় ভক্স হলটো আমাৰ ভক্সেল গাড়ী, ভক্সেল গাড়ী হয় কিন্তু একচুৱেলি ভক্স হল, ভক্স হল যাই পেলাই ভক্সেল হৈ গৈছে, ভক্সেল হৈ গৈছে। তাৰপিছত এইখন আছে আপোনাৰ চিত্ৰইন, হয় হয়। এই চিত্ৰইনখন 1930s হ্যাঁ প্ৰথম ইয়ে ইনভেন্টৰ, আজি মডেল যিবিলাক গাড়ীৰ আমাৰ কনচেপ্ট যিটো চিষ্টেম, আগৰ চকাতে গোটেই ফাংচনখিনি থাকে নহয় জানো, যে ফ্ৰণ্ট হুইল, ফ্ৰণ্ট হুইল, কিন্তু আগতে আছিলে গাড়ীবিলাক ৰিয়াৰ হুইল, আগৰ চকাকেইটা ফ্ৰী থাকে, পিছৰ চকাকেইটাই চলায়। কিন্তু আজিৰ যিটো কনচেপ্টৰ যিটো হেৰি আৰম্ভণি ইনভেন্টৰ এই চিত্ৰইন, এই গাড়িখনে প্ৰথম ফ্ৰণ্ট হুইল ড্ৰাইভ কাৰ আৰম্ভ কৰিছিলে, গতিকে সেই সময়ত আকৌ এইখন স্পৰ্টছ কাৰ হিচাপেও ইউজ হৈছিলে। কেনেকুৱা এটা ডিজাইনৰ গাড়ী ই স্পৰ্টছ কাৰ হিচাপে আছিলে। ঠিক তাৰ কাষত এইখন আছে ফিয়েট ব্লেক কালাৰটো, এতিয়া আমাৰ মাৰ্কেটত নাইকিয়া হৈ গ'ল, নাইকিয়া হৈ গ'ল, এতিয়া ধৰক মুম্বাইত বহুত জাগাত আছে, মানে মুম্বাইত আছে, টেক্সি হিচাপে আছে, টেক্সি হিচাপে আছে, কিন্তু আমাৰ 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 নৰ্থ ইষ্টত প্ৰায় নাইকিয়া হৈ গৈছে। এখন গাড়ী কথা কওকচোন কেনেকুৱা। এতিয়া আমি এখন গাড়ী ওচৰ চাপিছোঁ, এখন গাড়ী মোৰ খুব বেয়া কণ্ডিশ্যনৰ পৰা মই কালেক্ট কৰি আনি থোৱা। এই গাড়ীখন ফোর্ড মাষ্টাঙৰ, ফোর্ড কোম্পানীৰ মাষ্টাং বুলি ক'লে মানে আজিৰ যুগৰ মাষ্টাং, যোনটো মানে মেচো, মেচোটো দেখা যায়, মেচোটো মাচুল কাৰ বুলি, মাচুল কাৰ যাক কয়, আৰু মাষ্টাং বুলি বহল, খুব ভাল গাড়ী। আৰু এই গাড়ীখন তেতিয়াই V8 এইট চিলিণ্ডাৰ গাড়ী, খুব পাৱাৰফুল গাড়ী আছিলে এখন। আৰু সেই সময়তে 1950s-60s সময়ত এই গাড়ীখন পাৱাৰ ব্ৰেক, পাৱাৰ ষ্টেৰিং, আমি আজি কেইদিন হৈছে পাৱাৰ ব্ৰেক পোৱা হয়, পাৱাৰ ষ্টেৰিং, কিন্তু তেওঁলোকে তেতিয়া আৰম্ভ কৰি দিলে। গতিকে এইখন গাড়ী খুব দেখনীয়া গাড়ী হ'ব, যদি ভৱিষ্যতে আমি সুন্দৰ কৰি ৰূপ এটা দিব পাৰোঁ। আগৰ সেইবিলাক যিখিনি গাড়ী দেখি আহিলোঁ সেইবিলাকো মেক্সিমাম এনেকুৱা এটা কণ্ডিশ্যনত আছে, যিহেতু ক'লোঁ অকণমান আগতে কচুৱনীৰ মাজত সোমাই থকা গাড়ীখন কেনেকুৱা কণ্ডিশ্যন, গতিকে গতিকে টকা পইচা যদি সুবিধা হয় তেনেহ'লে আমি নিশ্চয় এই গাড়ী সুন্দৰকৈ কৰিব পাৰিম। এইখন অষ্টিন A40, এইখন খুব সুন্দৰ গাড়ী, এটা টাইমত এইখন চলাইছোঁ মই, তাৰপিছত কিবা ৰং চং কৰিম বুলি আনি এনেকৈ থওঁতে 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 না আজি কৰিম কালি কৰিম ৰৈ গৈছোঁ। আৰু ফাইনেন্সিয়েলিও কথা আছে, এইখন এইখন গাড়ী চাই খুব আনন্দ পাব যে কেনেকুৱা এটা কণ্ডিশ্যনত আছে। এই গাড়ীখনৰ আকৌ ইমান ডাঙৰ এটা হিষ্ট্ৰী আছে, এই গাড়ীখন ইণ্ডিয়াত যেতিয়া প্ৰথম গাড়ী আহিছিলে 1900ত কেলকাতালৈ তিনিখন অল্ডছমোবাইলছ কাৰ আহিছিলে, তাৰ কেইদিনমানৰ পিছত এই অল্ডছমোবাইলছ কাৰখন আমাৰ অসমৰ হোজাই যমুনাম ফলাইছিলে, তাৰমানে ইণ্ডিয়ান হিষ্ট্ৰীৰ সেই তিনিখন গাড়ী, তাৰে কেইদিনমানৰ ভিতৰতে আকৌ আমাৰ অসম হিষ্ট্ৰী হোজাই যমুনামুখৰ ৰায় বাহাদুৰ ঘৰলৈ আহিছিলে। গতিকে এই গাড়ীখন মই যেতিয়া খবৰ পাই তেওঁলোকৰ ঘৰলৈ গৈছোঁ, আধা মাটি পোত খাই আছে, পোত খাই থকাৰ পৰা মই খানাই মেলি খুনি একদম হেৰি কৰি দাঙি দুঙি গাড়ীখন লৈ আহিছোঁ। লৈ আহি এই গাড়ীখন মই বোলো যেনে তেনে ইয়াক কিবা অকণমান হ'লেও গঢ় দিম, গঢ় দিব নোৱাৰিলেও এনেকেই যাতে আমি ৰাখিব পাৰোঁ। গতিকে ই অসম হিষ্ট্ৰীত নাম থকা, নাম থকা ভাৰতবৰ্ষৰ হিষ্ট্ৰীৰ নাম থকা, গতিকে এনেকুৱা এখন গাড়ী যে আমাৰ অসমত আছিলে এইটোতো প্ৰুফ কৰিছে না আমি কিমান ডেভেলপ তেতিয়ালৈ। এতিয়া আপুনি এইখন গাড়ী যে ৰিষ্টোৰ কৰিলে ধৰক আধা পোত খাই আছে বুলি ক'লে, আপুনি এইখন কৰোঁতে মানে আপোনাৰ কেনেকুৱা কিমানমান খৰচ হয় এটা বস্তু এনেকৈ ৰিপ্লেচ কৰোঁতে, সেইটোতো বা আপুনি কোনো হেৰি কিবা পইচা দি পেলাই আনিব লগা হৈছে নেকি তেওঁলোকৰ? আচৰিত হ'ব, এই কণ্ডিশ্যনত মই আজি 18 বছৰ আগতে 50,000 দি পিনে এই গাড়ীখন মাটিত 8,000 টকা ট্ৰাক ভাড়া দি গাড়ীখন লৈ আহিছোঁ, মই বুজি পাইছোঁ এইখন গাড়ীটো কি হয়। তাৰপিছত কোনোবা এটা হেৰি সময়ত টাইমছ অফ ইণ্ডিয়াত মোৰ বিষয়ে এটা আৰ্টিকেল ওলাইছিলে, আৰ্টিকেলটো আকৌ উটিৰ এজন কালেক্টৰে পঢ়িছে, পঢ়ি তেওঁ খুব ধনী
ব্যৱসায় কৰা মানুহ এজন, তেওঁ মানুহ পঠিয়াইছে এই গাড়ীখন তেওঁ কিনি নিব কাৰণে। তো মই যেতিয়া মই ক'লোঁ যে নাই মই এই গাড়ীখন নিদিওঁ, এইখন গাড়ী আমাৰ ইয়াত অসমৰ আমাৰ অসম হিষ্ট্ৰী হিচাপে ই থাকিব লাগিব, তেতিয়া নাই আপুনি দিয়ক এখন কৈ মোৰ ভৰিত ধৰিবলৈ আহিছে, মই পলাইছোঁ লগে লগে বোলো এইখন গাড়ী কোনো পধ্যে আমি হেৰি ইয়াৰ পৰা ওলাই যাব নিদিওঁ, মানে দিয়ক আৰু যেনেকে নহওক, কাৰণ তেওঁ বুজি পাইছে এই হিষ্ট্ৰীটো বুজি পাইছে, গতিকে তেওঁক লাগে আৰু আমাৰ ইয়াৰ কাৰণে স্ক্ৰেপ ভঙা চিঙা, কিন্তু আমি ইয়াক আগুৱাই নিব লাগিব আৰু আমাৰ এৱাৰনেছটো আৰু বঢ়াব লাগিব, নহয় জানো? সেইকাৰণে আমাৰ ধৰক যিমানখিনি ভিজিটৰ যায় একদম কণমানি ল'ৰা ছোৱালী পৰা ককা আইতাৰ নিচিনা যেতিয়া ভিজিটৰ্ছো আহে মানে চবৰে আনন্দটো দেখি খুব ভাল লাগে, তেওঁলোকে নষ্টালজিক হয় আৰু এওঁলোক এক্সাইটেড হয় যে অ' এতিয়া ইউজ কৰা গাড়ীবোৰ এনেকুৱা অ' মানে সেনেকুৱা, ৰিয়েলি মোৰ গুজ বাম্পছ আহি গৈছে, মোৰ নুমু হিয়ৰি গৈছে কথাখিনি শুনিয়ে, কাৰণ কি এইখিনি বস্তু চাব পোৱাটো এটা ভাগ্যৰ কথা দেই, সঁচাই ভাগ্যৰ কথা, কাৰণ কি ইউটিউব বা ফেচবুকত বা গুগলত চাৰ্চ কৰি চালে বহুত বস্তু দেখা পোৱা যায়, কিন্তু এটা বস্তুৰ আপুনি যেনেকৈ আজি আমাক কৈ আছে এটা হিষ্ট্ৰী কথা, তাৰ এটা বেকগ্ৰাউণ্ড, কেতিয়া অসমলৈ আহিছিল কি কথা, এইখিনি কথা জানিব মই নিজে শুনি পেলাই মোৰ ভাল লাগিছে সেনেকুৱা কথা। আচ্ছা এনিৱে দাদা মই আৰু এটা সুধিব খুজিছোঁ যে এইবিলাক গাড়ীটো যেতিয়া আমাৰতো ইয়াতে শ্ব'ৰুম নাছিলে, তো কেনেকৈ আহিছিল? বাহিৰতে চলাই আহিব লগা হৈছিল, জাহাজত আহিছিল, জাহাজত আহিছিল, আগতেতো দিখ ব্ৰিজখনো এইবিলাক জেগালৈ আহিছিল, তো তাৰপিছত এইখন বেংগাৰ্ডৰো এটা হিষ্ট্ৰী আছে, তাৰপৰা এইফালে আছে এখন প্লাইমাউথ, এইখন 1920 তাৰমানে আজি 21 চলি আছে, এশ বছৰ পিছতো ই কিন্তু এই কণ্ডিশ্যনতো অজৰ ৰং চং কৰি অকণমান ৰেষ্ট কৰিলে ই এটা নিজৰ জেগা লগালে, ঠিক তেনেকৈ তাৰ কাষত আছে হিলমেন, হিলমেন মেংছ, এইবিলাক স্পৰ্টছ কাৰ আছিলে, এইবিলাক আগতে হিন্দী চিনেমাত খুব লাগিছিলে মানে সেই ডন এইবিলাকত মানে চেচিং কাৰবিলাক খুব খেদাখেদি কৰে, ঠিক আছে, তেতিয়া এইবিলাক মানে চলাই যোৱাটো মানে বিৰাট এটা এষ্টিম কথা আৰু। তো এইখন হ'ল হিলমেন মেংছ, তাৰ কাষত আছে এখন ট্ৰেম, ট্ৰেম কোম্পানীৰ মটৰচাইকেল আছে বুলি জানে মেক্সিমাম মানুহে, নাজানে যে কাৰো আছে যি য'ত যেনেকে পাইছো, আৰু এইফালে এইফালে এই ট্ৰাকখন যে দেখা পাইছে এই ট্ৰাকখন, আচ্ছা এইখন আমি ওচৰ পাইছোঁ, এইখন ট্ৰাকখন ৱাৰত ইউজ কৰা সেই সময়ত, আমি কেনেকে সেই সময় ট্ৰাকৰ পৰা ছেকেণ্ড ৱৰ্ল্ড ৱাৰত, এতিয়া সেই এই ট্ৰাকখন আমাৰ যিখন দেখা পাই আছে সেই ট্ৰাকখন ছেকেণ্ড ৱৰ্ল্ড ৱাৰত ইউজ হোৱা, সেই সময়ত চলজাৰখিনি কেনেকৈ ট্ৰাকত গৈছিলে বা কি কি বস্তু বাহানি লৈ মেলি জেগাই জেগাই গৈ যুদ্ধক্ষেত্ৰত ইউজ হৈছিলে, সেই হিচাপে মই এই ট্ৰাকখনো ইয়াত ৰাখিব বিচাৰিছোঁ। তাৰপৰা আৰু এটা সুন্দৰ বস্তু এইখিনিত আছে, তো এইখন হ'ল এখন থ্ৰী হুইলাৰ এখন আছে আমাৰ ইয়াত, যিখন নেকি এইখন ছেকেণ্ড ৱৰ্ল্ড ৱাৰৰ কিছু সময় আগত এখন গাড়ী থ্ৰী হুইলাৰখন ওলাইছিলে, এইখন আমেৰিকান থ্ৰী হুইলাৰ, সেই সময়ত এখন ৱেপেন্স কেৰিয়াৰ আছিলে, পিছফালে খাৰবাৰত নিয়া বক্সটো থাকে, আগত এজন মানুহ চলাই এটা ডিষ্টেঞ্চৰ পৰা এটা ডিষ্টেঞ্চলৈ ই কেৰি কৰিছিল। আচ্ছা এই থ্ৰী হুইলাৰখন আকৌ ৱৰ্ল্ডত খুব ৰেয়াৰ, এতিয়াৰ হেৰিত ই ৱৰ্ল্ডৰ 6খন বা 7খনৰ বেছি নাই, গোটেই ৱৰ্ল্ডত ৰেয়াৰ, গতিকে এনেকুৱা এটা পিচ আমাৰ অসমৰ আমাৰ ইয়াত যে আছে থকাটোৱে বহুত বহুত ডাঙৰ কথা, গতিকে ইয়াক আমি আৰু সুন্দৰ কৰাৰ চেষ্টা কৰিম, ইয়াক কেনেকৈ কি আছিলে বস্তু বহুতখিনি আছে। মোৰ এটা বস্তু ভাল লাগিছে, আপুনি বস্তুবিলাক লেণ্ডস্কেপিং যে কৰিছে ন, জাগাই জাগাই তাক এটা বেলেগ বেলেগ এটা চব শ্বেডত কৰিছে, ইয়াক এটা বেলেগ ধৰণৰ গছৰ তলত দিছে, এই লেণ্ডস্কেপিংটো একচুৱেলি খুব ভাল লাগিছে। আৰু মই দেখিছোঁ বহুত ট্ৰী হাউচ আছে, ইয়াতে ট্ৰী হাউচ কেইটা আছে আপোনাৰ? ট্ৰী হাউচ দুটা আছে, দুটা আছে মানে ইয়াতে এতিয়া ধৰি লওক বিদেশৰ পৰা কিছুমান মানুহ আহে, কেতিয়াবা কেতিয়াবা আমাৰ লোকেল মানুহ আহে, কেতিয়াবা আমাৰ ভাৰতবৰ্ষৰ টুৰিষ্ট চুৰিষ্ট আহে, আহিলে মানে আমাৰ ইয়াত নাইট ষ্টে কৰে, আমি ব্যৱস্থা কৰিছে, সেইটো হ'লে ভাল হয় মানে কি হয়, কাৰণ কি গুৱাহাটীৰ পৰা শুনাপুৰ আহি পেলাই আকৌ এবাৰ ইয়াত থাকিলে কি হয়, এটা নাইট ষ্টে কৰিলে, কেম্প ফায়াৰিং কৰিলে, আহিছে এতিয়া ডাউন হোৱাৰ আগতে ইয়াতে কেইবাটাও আমি এনেকুৱা ইভেণ্ট কৰিছিলোঁ য'ত ধৰক আমি একদম ডিচেঞ্চি মেইনটেইন কৰি পেলাই অকণমান ধৰক একদম
আনপ্লাগড মিউজিক একদম ধরক মানে গিটার একোস্টিক না মুক মই শুনিব পালো মানে এই ট্রাকখনে স্টেজ বনাইছিলে বলি হয় হয় আপোনালোকে শুনিছে সানিধ্য ভুঁইয়া এটা খুবই পপুলার আমার ইয়াং জেনারেশনৰ মাজত তো তেও আহিছিলে আর ইয়াতে পারফর্ম কৰি গৈছিলে এই ট্রাকখন স্টেজ আছিলে মানে অকমানি কনসার্ট টাইপ এটা হৈছিলে আৰু আচ্ছা ইয়াতে এনেকুৱা ধৰণৰ মানে ধৰা কিবা মানে নিউ ইয়াৰ বুলি বা কিবা এনেকুৱা ইভেন্টছ বিলাক অৰগানাইজ কৰি থাকা নেকি তোমালোকে হয় আমাৰ ইনফেক্ট যোৱা বছৰ আমি 2020 বিদায় যেতিয়া দিছিলো 21 মানে ওয়েলকাম কৰিছিলো তেতিয়া আমি এটা তিনিদিনীয়া কন্টিনিউয়াস তিনিদিনীয়া এটা ইভেন্ট কৰিছিলো নিউ ইয়াৰ ইভেন্ট এক দুই তিনি যত আপোনাৰ ধৰক আমি বুফে সিস্টেম কৰিছিলো বুফে আছিলে আৰু লগতে আপোনাৰ সন্ধিয়া পা এনেকুৱা ওপেন মাইক আৰু মিউজিক আছিলে সো এতিয়াটো লকডাউন চলি আছে লকডাউন খোলাৰ পিছত তোমালোকৰ কিবা প্ল্যানিং আছে নেকি বহুত বহুত প্ল্যানিংস আছে অলপ কোৱা আমিও শুনো ৰাইজেও শুনক আমাৰ তাকে আহিব পাৰে হয় আমাৰটো এনে মোৰ এটা বহুত ইচ্ছা আছে যে আমাৰ আগৰ যে যোনবিলাক ক্লাসিক মুভিজ বিলাক অসমীয়াই হওক ইংলিছেই হওক সেনেকুৱা মানে প্ৰজেক্টৰ দেখাব পৰা যোনটো সেই আগৰ ফিলিং মানে সেই মানে আমি ধৰক এইটো বিচাৰোঁ যে ইয়াতে অল্ড স্কুলকে এনজয় কৰাটো মানে মানে হেই ভিনটেজ ফিলটো মানে উইথ উইথ সিনেমা ভিনটেজ উইথ দ্য সিনেমা সো হেটু কাটা ফিলটা হব পাৰা যায় কিয় আৰু লগতে আমাৰ বহুত এনেকুৱা প্ল্যানস আছে যাতে আমি এই 15th August কাৰণেও আমি কিবা এটা অকমান কৰিবলৈ চেষ্টা কৰিম কাৰণ আমাৰ এভৰি ৰিপাবলিক ডে আৰু 15th August এটা স্পেশাল কালেকচন উলিয়াও ৰিপাবলিক ডে টো আমাৰ যোৱাবাৰ যথেষ্ট ভালে হৈছিলে আৰু মানে আমি একদমেই এক্সপেক্ট কৰা নাছিলো চিএমও আহিছিলে আমাৰ গম পাইছে চিএম ছাৰ আহিছিলে আৰু আমাৰ খুব ভাল লাগিছিলে আৰু সেইদিনাখন আমি সেইদিনাখন আপোনাৰ 1947 ন পিতা 15 আগষ্ট তাৰে যোনটো দ্য ষ্টেটচমেন নিউজ পেপাৰ পাব্লিছ হোৱাৰ হেৰিটো আমি ডিছপ্লে কৰিছিলো আৰু লগতে কলমটো লিফলেটছ বিলাক আৰু ফ্ৰীডম ফাইটাৰ্ছৰ ফটো সেনেকে এটা আমি মানে ঠিকে সেইখিনিও ভিনটেজে হৈ গ'ল এতিয়া তো সেইখিনি ডিছপ্লে হোৱাটো এটা বেলেগ ধৰণৰ এটা এনভাইৰনমেণ্ট ক্ৰিয়েট কৰিছে চাগে তো এইবাৰ এই 15 আগষ্টত কিবা তোমালোকে প্লেন কৰিছা নেকি আমি ভাবিছো যে সেই কালেকশ্যনটো আমি আকৌ ডিছপ্লে কৰিম আৰু আশা কৰোঁ যে আহে ভিজিটৰ্ছ আৰু চাই কাৰণ তেওঁলোকে চাবলৈকে আমি ডিছপ্লে কৰিম আমিতো দেখিয়ে থাকোঁ সদায় বহুত আপুৰুগীয়া বহুত প্ৰেচিয়াছ আপুনি ভাবকচোন 1947ৰ দ্য ষ্টেটচমেন নিউজ পেপাৰখন আমি টেক্সট বুকত ফটো দেখোঁ আৰু সেইখন লাইভ তাৰে সেই চেম্পলটো চাব পোৱাটো এটা ষ্টুডেণ্টৰ কাৰণেই হওক বা ডাঙৰ মানুহৰ কাৰণেই হওক এটা মানে ভাগ্য আৰু মানে লাকি ফিল কৰিবলৈ লাগে আমি ডিছপ্লে কৰোঁ সেইখন প্লেগ চুবলৈ পাওঁ বা লাইভ চাবলৈ পাওঁ আমাৰ কাৰণে বহুত ডাঙৰ কথা প্লাছ আমি গান্ধী ৱাচ গান্ধী গ্লাছেছ সেইখিনিও আমাৰ আছে সেই দুটা কালেকশ্যনো আমি ডিছপ্লে কৰোঁ আৰু নেতাজী সুভাষ চন্দ্ৰ বোসে নিজে ডিষ্ট্ৰিবিউট কৰা লিফলেটছ কিছুমান আমাৰ ওচৰত আছে প্ৰিজাৰ্ভ আছে মানে প্ৰিজাৰ্ভ 30 জ কালাৰ লিফলেট ও মাই গড আসৰিত আসৰিত মই শুনি আছে দেখো কালাৰ হ্যাঁ সেইবিলাকো ডিছপ্লে করা হয় তো মই ভাবো দর্শকক মই অনুরোধ করো যে এই আহিবলগিয়া 15 আগষ্টত তেওঁলোকে কিছুমান প্রোগ্রাম আয়োজন করেছে সো সেইদিনাখনে বহুতে স্পট বিচাৰি থাকে কত যাম তো মই বিচাৰো যে আপোনালোকে ইয়াতে আহিব লাগে দাদা এবাৰ এড্রেসটো কৈ দিয়ক আপুনি নাই এটো সিম্পল আৰু এটো যদি গুৱাহাটী বা যিসকল আহে গুৱাহাটী বা ডাউন টু নামিয়ে দিচাং রিজর্ট পায় তাৰপিছত অৰেঞ্জ ৰিজৰ্ট পায় অৰেঞ্জ ৰিজৰ্টখন পাৰ হৈ যিটো গুৱাহাটীলৈ আকৌ ঘূৰিব পৰা কাটটো আছে ইউটাৰ্ণটো আছে সেই কাটটো দি ঘূৰোঁতে দেখিব যে মেডিকুচি বুলি এটা ৰাস্তা সোমাই গৈছে মেডিকুচি ৰাস্তাটো 500 মিটাৰ আগুৱাই আহি হোৱাতে গলিটো দি দেখাই পায় আমাৰ জেগাটোৰ পৰা গতিকে মেডিকুচি একো হেৰি দিগদাৰী নাই ধুনীয়া ৰাস্তাৰ কাষতে মটৰেবুল গোটেইটো আহিব পাৰে চব অহাটো মই বিচাৰোঁ যাতে আমাৰ কষ্টখিনি চাওক